নমস্কাৰ, নিকু আৰু প্ৰিয়ংকা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ গুৱাহাটীৰ পৰা 24 কিলোমিটাৰ দূৰত অৱস্থিত হাজোৰ গৰুৱাচল পাহাৰৰ বুকুত আৰু দৰ্শন কৰিম হাজোৰ পোৱামক্কা আৰু হাজোৰ হয়গীপ মাধৱ মন্দিৰ। আহক, মোৰ লগতে আপোনালোকেও ভিডিঅ'টো উপভোগ কৰক। মোৰ লগত আছে মোৰ বন্ধু অনুপম। পোৱামক্কাৰ মছজিদ, সুন্দৰ পৰিৱেশৰ মাজত সুন্দৰ এটা মছজিদ অৱস্থিত, বহুত পুৰণি। ইয়াৰে এজন ব্যক্তিৰ পৰা মই এই মছজিদৰ বিষয়ে কিছু কথা জানিব চেষ্টা কৰিলোঁ। কাৰিকৰী বিসংগতিৰ বাবে তেখেতৰ কথাখিনি ৰেকৰ্ড নহ'ল বাৰু। যি কি নহওক, তেখেতে এই মছজিদৰ পুৰণি ইতিহাসৰ বিষয়ে মোক জনালে আৰু কেতিয়া দৰ্শনাৰ্থী, এতিয়া বৰ্তমানে দৰ্শনাৰ্থী কেতিয়া ভিৰ হয়, কোনটো মাঘ মাহত ভিৰ হয় বুলি তেখেতে ক'লে। আৰু লগতে ইয়াত দূৰৰ অতিথিৰ কাৰণে থকা যি গৃহ, সেই গৃহও তেখেতে মোক দেখালে। আৰু লগতে খোৱা বোৱাৰ গৃহ, সেইখিনিও দেখালে। আৰু তেখেতৰ লগত কথা পাতি বহুত ভাল লাগিলে। মছজিদৰ কাষতে কেইখনমান দোকান আছে য'ত আপোনালোকে ইয়ালৈ আহিলে স্মৃতি হিচাপে কিবা কিনি লৈ যাব পাৰিব। আৰু এতিয়া আমি এইফালেদিয়ে মছজিদৰ পৰা ওলাই দিম। হাতত সময় কম থকাৰ কাৰণে বেছি সময় কৰিব নোৱাৰিলোঁ। আৰু ইয়াত সাৰ চাবলগীয়া দুটা বস্তু আছিলে, সাৰগুৰু আৰু বেউলা লক্ষিন্দাৰ স্মৃতি জড়িত জেগা। যি কি নহওক, আপোনালোকে আহিলে চাব আৰু ময়ো নিশ্চয় পাছত আহিলে নিশ্চয় চাম। এতিয়া ইয়াৰ পৰা অলপ তললৈ গৈ মেইন ৰোড নাপাওঁতেই আমি বাওঁ ছাইডে সোমাই দিম, আমি ভয়গীপ মাধৱ মন্দিৰ পাই যাম। মাধৱ মন্দিৰলৈ চিৰি দি ওপৰলৈ উঠাৰ আগতে ইয়াৰ কাষতে এটা পুখুৰী, ডাঙৰ পুখুৰী আছে আৰু পুখুৰীটোত বহুত ডাঙৰ কাছ আৰু মাছ আছে। ইমান এইটো কাছ চাওক, এইটো দেখিছে, এইটো কাছ চাওক, এইটো খৰি টানি নিব আৰু মানুহৰ সমান মানুহ দাঙি লৈ যাব। সেইটো কাছ আৰু এটা আহিছে, আৰু এটা আহিছে, এইটো এটা, এইটো চাওক কাছ, বাপৰে ইমানে কাছ আছে মানে। এই খটখটি দিয়ে আমি হাজোৰ হয়গীপ মন্দিৰলৈ উঠি যাম। আহক, আপোনালোকে আমাৰ লগতে ভিডিঅ'টো চাওক। কিন্তু তাক অলপ এনাৰ্জি লগাই তাক আহা আহা। কেনেকুৱা লাগিছে? বহুত ওপৰ উঠিলোঁ, হা বহুত ওপৰ উঠিলোঁ। চিৰিকেইটা ভালকৈ মানুহে উঠিব পাৰিছোঁ। অঁ, চিৰিকেইটা কিন্তু বহল বহল আছে, চিৰিকেইটা বহল আছে, যাৰ কাৰণে মানে ভয় নালাগে। নহ'লে সৰু সৰু হোৱা হ'লে হয়তো ভয় লাগিলে হ'লে পৰি যাওঁ বুলি। ৰাতিপুৱা অলপ সোনকালে উঠি এক্সাৰচাইজ কৰিব লাগিব, নহ'লে আজিহে গম পোৱা গৈছে ভাগৰ লাগে। কিন্তু ক'ৰ উঠিলোঁ চাওঁ, তলৰ হ'লে এইখিনি চিৰিবগৈ আমি ওপৰলৈ উঠিছোঁ। এয়াই হাজোৰ হয়গীপ মাধৱ মন্দিৰ। প্ৰধান সেৱা কৰা ভিতৰৰ জেগাখনত কেমেৰা নিব নিদিয়ে আৰু বাকী পৰিৱেশখিনি আপোনালোকক দেখাই আছোঁ। আৰু মই যিমান দূৰ গম পাইছোঁ যে ষষ্ঠ শতিকাত পাল বংশৰ ৰজাই এই মন্দিৰ স্থাপন কৰিছিলে। আৰু বৰ্তমান যিটো মন্দিৰ, এইটো 1583 খ্ৰীষ্টাব্দত কোচ ৰজা ৰঘুদেৱ নাৰায়ণে ইয়াক প্ৰতিষ্ঠা কৰিছিলে। শিলত বিভিন্ন ধুনীয়া ধুনীয়া সুন্দৰ কিছু চিত্ৰ অংকন কৰা আছে, বিভিন্ন মূৰ্তি অংকন কৰা আছে, শিলতে কাটিছে, বৰ ধুনীয়াকৈ
মন্দিৰটোৰ মূল মন্দিৰটোৰ পিছ চাইডে গোটেইখিনি জেগাতে শিলত কাটা কিছুমান ভাস্কৰ্য আছে। এয়া চাওক, সন্ধিয়াও হ'ল আৰু আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ। হয়কি মাধৱ মন্দিৰৰ পৰা ষ্ট্ৰীয়েদি আমি তলত নামি যাম, তাৰপিছত আমি ঘৰলৈ গুচি যাম। ঠিক আছে, আমাৰ চেনেলটো যদি ভাল লাগিল আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।